কেলে দেখাইছো অকমান এক সেকেন্ডৰ পাছতে গম পাব দেই। ৰব আহি থাকো আহি থাকো আহি থাকো। এইয়া 8টা বাজি গ'ল, আমাৰ হিরো উঠাই নাই। এফালে এজনী মই, আৰু এওঁ যে উঠা নাই কাৰণ এটা আছে অৱশ্যে, অকণমান মানে টিকুটমানকৈ মোলৈ ভগৱান ভয় কৰে, মই যে পাৰ্মিশ্যনটো দিয়া নাই তই, সেইকাৰণে মানে তেওঁ বিছনাতে পৰি দেখাইছে। আৰু কেলে মানে এতিয়া সোণমণি স্কুল যাব যে ইও যাব, গৈ মেলি বহুত দুইটাই মিলি একদম উৎপাত চালু কৰে ন, সেইকাৰণে মানে মই মানে ইয়াক ৰুমৰ পৰা মানে ইয়াক ওলাব নিদিওঁ, মানে অলপ সময় সোণমণি স্কুললৈ নোযোৱালৈকে। এয়া দৰ্জা বন্ধ হৈ আছে আৰু এওঁ মোৰ পাৰ্মিশ্যন দিয়ালৈ অপেক্ষা কৰি আছে। অকণমান বনালোঁ যোৱাকালি তৰকাৰী বনাইছিলোঁ যে মাছৰ তৰকাৰী, আপোনালোকক দিছিলোঁ ভিডিঅ'টো, তাতে ডাঙৰ ডাঙৰ পাঁচখিনি তাতে দিলোঁ আৰু এইখিনি এতিয়া ফ্ৰিজত থৈ দিছিলোঁ কাগজত মেৰিয়াই পেলাই। এতিয়া সেইখিনি কাটি আছোঁ আৰু কাটি হৈয়ে গ'ল, এতিয়াহে মনত পৰিছে নাই এনেকৈ যদি আৰু ফাকে ফাকে মই যদি ভিডিঅ'টো নকৰোঁ তেতিয়াহ'লে আৰু কেতিয়া কৰিম। আৰু কচু কাটি থাকিলে বোলে আগতে শুনো কোৱা, কচু কাটি থাকিলে কাটিব কথা ক'ব নালাগে, খুজুৱাই বোলে জানো আৰু। আৰু ইয়াতো তেলি কচু হয় ফুল কি হয় হ'ব আৰু, সেইবোৰ আগৰ কোৱা কথা, কিন্তু আগৰ কোৱা কথা হ'লেও তাত কিবা চাগে অৰ্থ কিবা এটা নহয় কিবা এটা আছে আছিলে, সেইকাৰণে কৈছে। এতিয়া কচু এইখিনি তেলীয়া কচু যে সেইকাৰণে অলপ গেৰাণ্টি আছে আৰু আমাৰ নকৰিলে বুলি, বাকী তেতিয়া আৰম্ভ কৰিছে আৰু তেতিয়াহ'লে বিহুটো চাই থাকিব আৰু কেনেকুৱা বোলে জনাব মাজে মাজে সময় সুবিধা মিলিলে। সেয়া ডাঙকে কোৱা মোক নাই নাই একো, কোনে নাই নাই কৈছে, ক'তা ডলি ক'তা দেখাই দিয়াচোন দাঙি পেলাই, ডলিটো মই দেখাই নাই। অ কি বস্তু এই তুমি নিজে কোৱা দেই মই নোৱাৰো। লাহে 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 পৰিবা। মাজে মাজে সেই যুদ্ধখনো দেখালোঁ আজি, আৰু প্ৰত্যেক ঘৰৰ যাৰ যাৰ সৰু ল'ৰা ছোৱালী আছে এনেকুৱা নিশ্চয় হৈয়ে চাগে। আৰু এয়া কচুখিনি কাটি ধুনীয়াকৈ ধুই পখালি মই পানীতে তিয়াই থৈছোঁ, আৰু আজি কচুখিনি মই বইল নকৰাকৈ বনাম। আচলতে তেলি কচু বইল নকৰাকৈও বনাব পাৰি, মই মানে যিহেতু বজাৰৰ পৰা কিনি অনা মনত এনেকুৱা ভাৱ এটা আহে ক'ৰ পৰা বা আনিছে কি কথা, সেই গতিকে মই কেতিয়াবা বইল কৰি পেলাই পানীখিনি কেতিয়াবা নহয় প্ৰায়ে বনাওঁ। আৰু এয়া হৈছে মালভোগ খুতুৰা, আজি বহুত বহুত দিনৰ পাছত এই খুতুৰা শাকখিনি পোৱা পালোঁ মানে কি ল'ৰাই লৈ আহিছিলে, তাকে বোলো আজি সেয়াই দি পেলাই মাছৰ তৰকাৰী এখন বনাওঁ। আৰু এয়া তাৰ আগতে মই এয়া আলু দুটা কাটি এনেকৈ বইল কৰি ল'ব লৈছোঁ, মানে হাফ বইল কৰি ল'ম, সেইখিনি কাটি মেলি ধুনীয়াকৈ দি দিছোঁ। আৰু তেতিয়াহ'লে চাই থাকিব দেই ভিডিঅ'বোৰ এনেকৈ আগলৈ শেষলৈ, আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। ভুল ত্ৰুটিবোৰ আপোনালোকে আঙুলিয়াই দিব বুলি আশা কৰিলোঁ, আৰু সেইটো যে আঙুলিৰে দেখাই দিছিলোঁ সেয়া হৈছে পাইপ গেছ, কিন্তু আমি বাৰু লোৱা নাই। আৰু এয়া বহুত দিনৰ পাছত শাকখিনি শাক মুঠি পালোঁ যে ইমান যে মনটো ভাল লাগি গৈছে, আৰু শাক এমুঠি শাকৰ কাৰণেনো ইমান মনটো ভাল লাগে নি বুলি ভাবিব পাৰে দেই আপোনালোকে, কি কৰিব উপায় নাই। আৰু আজি মই এয়া শাকখিনি ধুই পখালি ৰেডি কৰিটো লৈছোঁৱে বাৰু, তাৰপাছতে এয়া মিক্সি জাৰত 6-7টামান কেঁচা জলকীয়া আৰু এটা বিলাহী পেষ্ট কৰি ল'বলৈ লৈছোঁ। সাধাৰণতে আমি মাছৰ তৰকাৰী বনালেতো বিলাহীখিনি তেলত অকণমান দি পেলাই ভাজিয়ে বনাওঁ, মই ভাবিছোঁ আজি অকণমান এনেকৈ বনাচোন একে। আৰু এতিয়া ৱাশ্বিং মেচিনত ডলি শুকাব, এসপ্তাহ 3 দিন হলেই নাই নাই।
মাঝে মাঝে আমাৰ এয়া ঘৰুৱা আখৰা নকৰা নিত্যনাটিকখন দেখাই আছোঁ। যদি বেয়া পায় জনাব দেই, মানে জনালে আৰু তেতিয়া আগলৈ দেখা নেদেখা মানে নেদেখাওঁ আৰু চেষ্টা কৰিম নেদেখাবলৈ। বাৰু যি কি নহওক, এয়া কেৰাহীত তেল দি দিলোঁ, তেল ধুনীয়াকৈ গৰম হৈ গ'ল। তাৰপাছতে এয়া নিমখ হালধি সানি লোৱা মাছকেইপিচ ভাজি লৈছোঁ। আৰু মাছ ভজাখিনি মই বেছিকৈ দেখাই থকা নাই দেই, সেইকাৰণে তেলত দিলোঁ আৰু এইফালে ৰঙচুৱা হৈয়ে গ'ল নহয়। আৰু যিদৰে কণী বইল কৰিবলৈনো কোনে নাজানে, ঠিক তেনেকুৱা মাছ ফ্ৰাই কৰিবলৈনো আজিকালি কোনে নাজানে। বাৰু যি কি নহওক, মোৰ মাছ ফ্ৰাই কৰা হৈ গ'ল। তাতে মই এতিয়া মেথি গুটি কেইটামান আৰু শুকান জলকীয়া দুটা হাতেৰে ছিঙি ছিঙি দি দিলোঁ। আৰু সেই যে পেষ্টটো ৰেডি কৰি লৈছিলোঁ, আপোনালোকক দেখাইছিলোঁ জলকীয়া আৰু বিলাহী আজি পেষ্ট কৰি লৈ পেলাই তৰকাৰীখন বনাম বুলি, সেই পেষ্টখিনি ইয়াতে দি দিলোঁ। তাৰপাছতে এয়া হালধি দি দিছোঁ জোখমতে, আৰু এয়া জলকীয়াৰ অকণমান গুড়ি। আৰু জলকীয়াৰ গুড়িটো একেবাৰে অপশ্যনেল দেই, আপোনালোকে নিদিলেও নিদিব বাৰু কথা নাই। তাৰপাছতে এতিয়া মিডিয়াম ফ্লেমত দি অকণমান 2 মিনিটমান এনেকৈ সেইখিনি যোনখিনি বিলাহীৰ সৈতে সেইখিনি মিলাই ল'লোঁ। তাৰপাছতে হাফ বইল কৰিলোঁ, আলুখিনি দি দিলোঁ। আলুখিনি দিও অকণমান 2 মিনিটমান এনেকৈ মিডিয়াম ফ্লেমত দি ভাজি লৈছিলোঁ। তাৰপাছতে এই যিখিনি শাক মই কুটি বাছি সুন্দৰকৈ লৈছিলোঁ, সেই শাকখিনি ইয়াতে দি দিলোঁ। আৰু এতিয়া ধুনীয়াকৈ সেইখিনি মিক্স কৰি দিছোঁ। এতিয়া ঢাকনখন মাৰি 2 মিনিটমানৰ কাৰণে, মাত্ৰ 2 মিনিটমানৰ কাৰণে ঢাকনখন মাৰি ল' ফ্লেমত সেইখিনি থৈ দিম। আৰু অকণমান মানে পাগ এটা উঠিব তেতিয়া তৰকাৰীখনো আৰু বেছি ধুনীয়াকৈ সোৱাদ হ'ব। সেই গতিকে এনেকৈ 2 মিনিটমান আপোনালোকেও এনেকৈ শাকৰ তৰকাৰী বনালে থ'বলৈ চেষ্টা কৰিব। জানেই চাগে সকলোৱে, নতুনসকলক বাবেহে মই এইবোৰ সৰু সৰু কথাবোৰো ৰেচিপি ভিডিঅ' বনা দিলে তাৰ মাজে মাজে কৈ থাকোঁ। এতিয়া জোখমতে পানী দিলোঁ। পানী পিছে মই সদায় কুহুমীয়া গৰম পানী দিওঁ, যিকোনো তৰকাৰী বনালেও পানী মই সদায় কুহুমীয়া গৰম পানী দিওঁ। এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি দিলোঁ। মই 4 জনৰ জোখাৰে বনাইছোঁ, আপোনালোকে নিজৰ নিজৰ কেইজনৰ কাৰণে বনায় সেইটো নিজৰ আন্দাজমতে সেইমতে পানী এড কৰিব। তাৰপিছতে এয়া ভাজি লোৱা মাছকেইপিচ ইয়াত দি দিলোঁ। এতিয়া ঢাকনখন মাৰি লৈ পেলাই একেবাৰে ল' মিডিয়াম ফ্লেমত দি 4-5 মিনিটমানৰ কাৰণে এইখিনি উতল এটা আহিবলৈ দিম। কাৰণ উতলটো আহিলেহে আকৌ সোৱাদটো আৰু অকণমান আৰু বেছি ভাল হ'ব, যিহেতু মাছকেইপিচো উতলিব শাকৰ লগত মিলি পৰিব। এয়া তৰকাৰী আমাৰ 4-5 মিনিটৰ পিছত এয়া আমাৰ তৰকাৰী ৰেডি হৈ গ'ল। এতিয়াতো খাব পৰা হৈয়ে গ'ল আৰু তৰকাৰীখন। এতিয়া যদি ধনিয়া পাতৰ ছিজন হ'লেতো কথাই নাই, ধনিয়া পাত অলপ কাটি দিলেতো কি যে মজা লাগিব। আৰু বাৰু যি কি নহওক, নাই যি নথকা বস্তুটোৰ কথা কৈ লাভ নাই। মই শেষত অকণমান নেমু টেঙা চেপি দিছিলোঁ, পিছত দেখুৱাহে নহ'ল দেখোন। তাৰপিছতে গতিকে এই ৰেচিপিটো কেনেকুৱা বোলে জনাবলৈ আকৌ নাপাহৰিব দেই। কাৰণ আপোনালোকে যেতিয়া লাইক কমেণ্ট আৰু মানে বিশেষকৈ কমেণ্টৰ জৰিয়তে জনাই ভাল বেয়াবোৰ, তেতিয়া কিমান ভাল লাগে সেইটো বুজাবলৈ আচলতে শব্দৰে অভাৱ হয়। আৰু দুদিনমানৰ আগতে যে ভিডিঅ' দেখাইছিলোঁ আগফালখন চাফা কৰি থকা আমাৰ ফুলনিখন, তাৰে বাৰাণ্ডাখন এইবাৰ এনেকৈ অকণমান সাজোন কাচোন কৰি দিলোঁ। একেখিনি সামগ্ৰীকে অকণমান ইফাল ইফাল যদি কৰি দিয়া যায়, কিবা এটা লুকটো চেঞ্জ হ'লে মনটোও ভাল লাগে। সেই গতিকে এনেকৈ কেতিয়াবা কৰি থকা যায়। আৰু তাকে আপোনালোককনো নেদেখালে কেনেকৈ হ'ব, তেতিয়াহ'লে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আৰু যদি আপোনালোকে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাহে, আজিলৈ বাই বাই।